হ্যালো গাইস, মই সুবর্ণা সুবর্ণা ব্লকলে স্বাগত জানাইছো। মই এটা যাব গৈ আছো আমার এখন সৰু চাই এখন দোকান লব। দোকান মানে ভাড়াত দিয়া রুম আর তারিখ নাছিলে, আজি এটা তারিখ লৈছো আর ইয়ারপিছত তারিখ না জরাজরিকে রুম তো ভাড়া দিব লাগে, ভাড়া আহি আছে, সেইটো কারণে আমি যাব লৈছো। এয়া আহি পালো, এইটো এটা আসাম টাইপৰ দৰে বনাইছোঁ বৰ্তমান। পিছলে দোকানো হ'ব, ভাড়া মানুহ থাকা ঘৰো হ'ব, যোনে যেনেকৈ বিচাৰে তেনেকৈ বনাইছোঁ। আজি নিয়মটো কৰোঁ, বহুত কাম বাকী আছে, সেইখিনি কৰি লওঁ। ভকতসকলো আহিছে, এয়া বাইদেউ লাগি আছে কামত পূৰা। এয়া ভকতসকল আহিছে, আহি বাপসকলে কাম নিজৰ নিজৰ কামখিনি কৰি আছে। চাপ আহিলে বাপ, কৃষ্ণ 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 লাগি আছে, এয়া লাগি আছে কৃষ্ণ। ফল মূল কাটাত লাগি আছে ভাগে ভাগে কৃষ্ণ। এইটো এটা ৰুম, এইটো এটা কিচেন, এইটো কিচেন হয়। এইটো এটা ৰুম, কালাৰ হৈছে এইটো বাৰু, এয়া মিস্ত্ৰী লাগি আছে। এয়া লেট্ৰিন বাথৰুম, ইফালে এটা চাব, এয়া পানী, এয়া আসন পাতি আছে ভকতে। চিয়া দৈ খাই আছে, তাই দুখ নধৰিব, নিজৰ বুলি গ্ৰহণ কৰিব বাপ। তাৰপিছত ৰুটি দালি দিলোঁ। নামৰ শেষত লগৰ কেইজনমান আহিলে, তেওঁলোককো জলপান খাবলৈ দিলোঁ। আহিলোঁ, আমাৰ ঘৰলৈ আছিলে আপোনালোকক কৈছে, তাৰপৰা আহিলেও সময় নাপালোঁ লাষ্টৰখিনি শ্বুট কৰিবৰ কাৰণে। যি নহওক, মোৰ ভাইটি এজন আহিছে আহোঁতে, লগত তাৰ মানে ফাৰ্ষ্ট লঞ্চ আমাৰ ঘৰত লৈ আহিছে ছাৰপ্ৰাইজ। এয়া চাওক ইমান ধুনীয়া, এইটা খাই মেংগো, নেম্বু পানী আৰু লিচি, এই তিনিটা ব্ৰেণ্ড, আৰু ইয়াৰ 250 ml হয় আৰু 20 টকা দাম, খুব টেষ্টি হয় এইটো। আপোনালোকে টেষ্ট কৰিব, ভাল লাগিব। ইয়াৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে যদি দৰকাৰ হয় ইয়াৰ পৰা ক্ৰয় কৰিব পাৰিব। আনি থৈব পাইছোঁ, একদম চুৰত লাগি গৈছে, দুইটা সমান চুৰ। এয়া দাদা ক'লে নথব এতিয়া, এই এতিয়া গোটেই পেকেট শেষ নকৰিবা, আমি খাম দুইটা ভগাই খোৱা।